তিনিচুকীয়া জিলাৰ ভিতৰতেই অনুন্নত মৌজা হিচাপে পৰিগণিত হোৱা বুঢ়ীদিহিং মৌজাৰ লোকসকলে যাতায়াতৰ ক্ষেত্ৰত ব্যাপক সমস্যাৰ সন্মুখীন হৈ আহিছে। মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ অন্তৰ্গত বুঢ়ীদিহিং মৌজাৰ পেঙেৰিৰ পৰা পপুলাজান দুৱামৰ সংযোগী দলং পপুলাজান নৈৰ ওপৰত এখন পকী দলঙৰ নিৰ্মাণ কাৰ্য চলি আহিছে। কিন্তু অতি পৰিতাপৰ কথা এই যে এই পকী দলংখনৰ নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তেই পপুলাজান নৈৰ ওপৰত থকা একমাত্ৰ কাঠৰ দলংখন বাঢ়নী পানীত সম্পূৰ্ণৰূপে খহি পৰে, যাৰ ফলত বৰ্তমান সমগ্ৰ অঞ্চলটোৰ ৰাইজে বহিৰাজ্যৰ লগত সংযোগ কৰাৰ ক্ষেত্ৰত বহুতো সমস্যাৰ সন্মুখীন হৈছে। এনে সমস্যাসমূহ সমাধানৰ দাবীত আজি সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পেঙেৰি বৰডুমচা আঞ্চলিক সমিতিয়ে মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। ডিবি এণ্টাৰপ্ৰাইজ নামৰ ব্যক্তিগত কোম্পানীয়ে লেহেমীয়া গতিত দলংখন নিৰ্মাণ কৰা বুলি ৰাইজে অভিযোগ তুলিছে। বৃহত্তৰ অঞ্চলটোৰ বহিঃবিশ্বৰ সৈতে যোগাযোগৰ একমাত্ৰ পথটোৰ ওপৰত থকা দলংখন এনেদৰে খহি পৰাত ব্যাপক সমস্যাৰ সৃষ্টি হৈছে অঞ্চলটোৰ লোকসকলৰ, যাৰ পৰিপ্ৰেক্ষিতত খহি পৰা দলংখনৰ মেৰামতি ব্যৱস্থা নকৰাত বিপদসংকুলভাৱে নৈৰ ওপৰেৰে যাত্ৰা অব্যাহত ৰাখিছে। অন্যহাতে স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাই খহি পৰা দলংখন পৰিদৰ্শন কৰিবলৈ আহিছিল যদিও আজি কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। অতি শীঘ্ৰেই দলংখন পুনৰ নিৰ্মাণ কৰি জনসাধাৰণৰ যাতায়াতৰ সুচল কৰি তুলিবলৈ স্থানীয় লোকসকলে বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে আৰু বিভিন্ন দল সংগঠনে অতি শীঘ্ৰেই দলংখন নিৰ্মাণ নকৰিলে তীব্ৰ গণতান্ত্ৰিক আন্দোলন ৰূপায়ণ কৰিব বুলিও জনায়। আমাৰ নৈৰ ওপৰত থকা ভঙা জৰাজীৰ্ণ কাঠৰ দলং পকীকৰণ কৰিব লাগিব বুলি আজিৰ পৰা প্ৰায় 3-4 বছৰ পূৰ্বে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, স্থানীয় দল সংগঠন আৰু ইয়াৰ অঞ্চলৰ ৰাইজে দলঙৰ ওপৰত অৱস্থান ধৰ্মঘট কৰি চৰকাৰক আমি দাবী জনাইছিলোঁ পকী দলংখন পকীকৰণ কৰিবৰ কাৰণে। দলংখন পকীকৰণৰ কাৰণে কাম আৰম্ভ হ'ল, কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে প্ৰায় 5-6 মাহৰ পিছতে দলঙৰ কাম ৰখি গ'ল। আজি এই দলং নিৰ্মাণৰ কামত নিয়োজিত দেৱেন ভূঞা নামৰ ঠিকাদাৰজনে কিহৰ ষড়যন্ত্ৰত লিপ্ত হৈ তেখেতে কাম ৰখাই থৈছে আমি নাজানো, কিন্তু আমাৰ দাবী যে তেখেতে অতি সোনকালে যুদ্ধকালীন ক্ষিপ্ৰতাৰ এই দলংখন নিৰ্মাণ কৰিব লাগিব। কাৰণ এই দলং নোহোৱাৰ কাৰণে যে এই অঞ্চলৰ ৰাইজে বহিঃবিশ্বৰ লগত যোগাযোগ বিচ্ছিন্ন হয়, বাৰিষা কালত তেখেতসকলে গৃহবন্দী হৈ থাকিবলগীয়া হয়, অতি বিপদসংকুলভাৱে লোহাৰ দ্বাৰা নিৰ্মিত দলঙেৰে পাৰ হ'বলগীয়া হয়। ই অতি লজ্জাজনক কথা। একবিংশ শতিকাৰ আজিৰ যুগতো দলং এখনৰ অভাৱত 4-5খন গাঁৱৰ মানুহ যোগাযোগ বিচ্ছিন্ন হৈ থাকিব। ইয়াতকৈ ফপুলা স্বৰূপ বিজেপিৰ উন্নয়নৰ কাৰণে একো নাই। স্থানীয় বিধায়ক ভাস্কৰ শৰ্মা চূড়ান্ত নিষ্ক্ৰিয় অপদাৰ্থ নিৰ্লজ্জ ব্যৰ্থ বিধায়ক। এই দলংখনৰ পৰা তেখেতৰ ব্যৰ্থতাৰ কথাটো গম পোৱা গৈছে আৰু তেখেতক আমি প্ৰত্যাহ্বান জনাইছোঁ আজি এই দলংথলীৰ পৰা। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ সদৌখন ছাত্ৰ সন্থাই মানৱ শৃংখল কাৰ্যসূচীৰ জৰিয়তে তেখেতক আমি প্ৰত্যাহ্বান জনাইছোঁ। তেখেত যদি সঁচা অৰ্থত জনপ্ৰতিনিধি হয় যদি ৰাইজৰ হিতৰ অৰ্থত তেখেত যদি আছে, তেখেতৰ যদি দম আছে, যদি সাহস আছে, তেখেতে এই দলঙত খুব কম সময়ৰ ভিতৰত উপস্থিত হৈ যুদ্ধকালীন ক্ষিপ্ৰতাৰে এই দলংখন নিৰ্মাণ কৰিবৰ কাৰণে এই ঠিকাদাৰ দেৱেন ভূঞাক নিৰ্দেশ দিয়ক আৰু এই দলংখন নিৰ্মাণ কৰি তেখেত যে এজন প্ৰকৃত বিধায়ক সেই উদাহৰণটো দাঙি ধৰক। ইয়াৰ অন্যথা কিন্তু জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ সদৌ অসম ছাত্ৰ সন্থা অন্যান্য জাতীয় জনগোষ্ঠীৰ দল সংগঠন আৰু ইয়াৰ ৰাইজে কিন্তু আহি থাকিবলগীয়া দিনবিলাকত বিধায়ক ভাস্কৰ শৰ্মা, স্থানীয় সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে কিন্তু জোৰদাৰ আন্দোলন কৰি যাব। ছাত্ৰ পৰিষদ পেঙেৰি আঞ্চলিক সমিতিৰ তৰফৰ পৰা আজি মানৱ শৃংখল যি কাৰ্যসূচী হৈছে, এই মানৱ শৃংখল কাৰ্যসূচীৰ দ্বাৰা ভাস্কৰ শৰ্মা ডাঙৰীয়াক সকীয়াই দিব বিচাৰিছোঁ। আপোনাৰ যি বুঢ়ীদিহিং এৰিয়াৰ আপুনি MLA প্ৰতিনিধিত্ব কৰিছে, ইয়াত আপোনাৰ একেবাৰে কাম পিছ পৰিছে আৰু স্থানীয় ৰাইজে আপোনাক লৈ ক্ষোভিত হৈছে। আপোনাৰ এইবিলাক জ্বলন্ত উদাহৰণ, য'ত পপুলাজানৰ দলং আজি আৰু তৰাণীৰ দলং আৰু এই পুকীয়াজান কুজুৰ দলং একেবাৰে দলংবিলাক আজিলৈকে সম্পূৰ্ণ হোৱা নাই আৰু এই যাতায়াত যেতিয়া সুবিধা নহ'ব আৰু সকলো স্থানীয় ৰাইজে আপোনাক ক্ষোভ প্ৰকাশ কৰিছে, আপোনাৰ কাম নাই। এই কাম নাইকিয়া আপোনাৰ গোটেইখিনি চৰিত্ৰ ইয়াত গোটেই ৰাইজে আৰু বুজি পাবলৈ বাকী নাই। আজি যিটো ৰাস্তা এনেকৈ পুলিচ প্ৰশাসন যাবৰ কাৰণে অসুবিধা হয় আৰু খেতিয়ক যাবৰ কাৰণে অসুবিধা হয় আৰু স্কুলৰ পৰ্যায়ৰ ষ্টুডেণ্ট যাবৰ কাৰণে অসুবিধা হয়, কিবা এটা যদি অসুবিধা হয় সঠিক সময়ত নাপায়।
নাপায় দলং নেথাকে তেতিয়াহলে রাইজ আপনা কিমান খুব প্রকাশ করব আপনি হেতু নিজেই ভাবিছক আপনার কিন্তু কাম নাই এইবিলাকে সঠিক উত্তর আপনি পাইছে আর সকল স্থানীয় রাইজে বুঝি পাইছে আর বেশি সময় নেলাগে আপনার প্রতিনিধিত্ব শেষ হবলে গৈ আছে আর অহা যে 2021 ইলেকশন আছে সেই ইলেকশনত আপনি ভোট বিচারে আহিলেও আপনার ইয়ারপর দূরের পরে বিদায় দিবলে বাধ্য হব কারণ আপনার কোনো কাম নাই আর সঠিক যদি কামিয়াল মানুষ আপনি সম্পূর্ণ কাম করে দেখুক আর ইয়ার জড়িয়ে আমি আহ্বান জানাইছো অতি ক্ষণে সময়তে যাতে আমার দলংবিলাক লাগে আপনি এটা শুই থাকা সময় নহয় আর বহুত দিন হুলে আর অনাগত কার্যকালত যাতে যদি সঠিক প্রতিনিধিত্ব করব বিচারে কিন্তু আপনার রাইজে আদরি নলয় রাইজে আপনার খুব প্রকাশ করেছে ইয়ারপর কিন্তু জ্বলন্ত উদাহরণ পাইছে আপনি আর স্থানীয় রাইজে আপনার খুব খুব প্রকাশ করেছে দেখা আর সেই ডিজিটাল ইন্ডিয়ার কথা কোয়া আর ভারত সরকারখনক আমি ডিব্রু আর দুয়ারমরা যখন সংযোগী দলং সেই সংযোগী দলংর স্থলীরপর আমি হকিয়াই দিব খুঁজিছো যে আমি অতদিনে বৰডুম চাপেঙেৰী আঞ্চলিক ছাত্র সন্থা আর জাতীয়তাবাদী যুব ছাত্র পরিষদ হয়ে আমি যুগ যুগ ধরে যে আন্দোলন গড়ি তুলিছিল সেই আন্দোলনের ফলত আমি এখন দলং পাইছিল কিন্তু সেই দলংখন 17-18 বর্ষতে নির্মাণ হবলগা যখন দলং সেই দলংখন আজিলৈকে সিহঁতে সম্পূর্ণ করে তুলবরা নাই কিয়নো ইয়ার সম্পূর্ণ বিজেপি সরকার যে নির্লজ্জ সরকার আর কমিশন রাজ সরকারখনে যে কাম সিহঁতর দক্ষতাতে চলাই নিব বিচাৰিছে কিন্তু আমি কেতিয়াও আমি মনপুত হব নোৱাৰো আর 20 শতাধিক গাঁর মানুষে জ্বলন্ত মানে সমস্যার সিহঁতে জর্জরিত হয়ে এই দলংর উপরেদি মানুষে খোজকাড়ি যাবলগা হয়েছে আটাইতকৈ দুঃখর কথা অর্থনৈতিক দিকত সরকারের আটাইতকৈ কর সংগ্রহ করবর কারণে পেঙেরি অঞ্চলের চাহ উদ্যোগ সমূহের কেঁচা চাহপাতর কর সংগ্রহ করবরা যায় সেই কর সংগ্রহের ক্ষেত্রে সম্পূর্ণ মানে আমার গাঁর অঞ্চলের মানুষকলে ব্যাঘাত জন্মবলগা হয়েছে কেন দৈনিক 50-60 হাজার পাত দৈনিক আমার দুয়ারমরা অঞ্চলের আমার দৈনিক সরকারের কারণে কর সংগ্রহ করবরা যায় কিন্তু আটাইতকৈ দুঃখর কথা কেন এই দলংখন কেউ আজিলৈকে সম্পূর্ণ করে তুলবর কারণে সিহঁতে ব্যর্থ হয়েছে এই নিজের নির্লজ্জ সরকারখনক ভাস্কর শর্মা আমার স্থানীয় বিধায়ক জনপ্রতিনিধি আমি এই দলংর স্থলীরপর আজি মানব শৃঙ্খল কার্যসূচীর জড়িয়ে হকিয়াই দিব খুঁজিছো যদি আপনি আমার দলংখনের কাম সম্পূর্ণরূপে এই 2-3 মাসের ভিতর যদি আপনি সম্পূর্ণ করে তুলব নয় তেতিয়াহলে আমার বৰডুম চাপেঙেৰী আঞ্চলিক ছাত্র সন্থা আর জাতীয়তাবাদী যুব ছাত্র পরিষদেরপর যিকোনো আন্দোলন আপনার পুত্তলিকা দাহর দরে কিছু কার্যসূচী যে আপনি সম্মুখীন হব লাগবে দুটা খাতাং এয়ার আমার বৰডুম চাপেঙেৰী আঞ্চলিক ছাত্র সন্থা আর জাতীয়তাবাদী যুব ছাত্র পরিষদের স্পর্শকতা অরুণ ভূঞার বহুত অসম টুডে।